পাঁচ বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিম দিন। শক্তি প্ৰদৰ্শনেৰে শাসক বিৰোধীৰ মনোনয়ন দাখিল। উপনিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিনটোত সামগ্ৰীত মনোনয়ন পত্ৰ দাখিল কৰিলে বিজেপিৰ প্ৰাৰ্থী দীপ্লু ৰঞ্জন শৰ্মাই। দলীয় নেতাকৰ্মীৰে দীপ্লু ৰঞ্জনৰ বৃহৎ ৰেলী। সামগ্ৰীবাসী ৰাইজক ধন্যবাদ। জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সমূহ ৰাইজৰ শ্ৰীচৰণত মই প্ৰণাম জনাইছোঁ আৰু এটা কথা কৈছোঁ, আপোনালোকে যি বিশ্বাস দিছে সেই বিশ্বাসৰ মই 101% পালন কৰিম, আপোনালোকৰ কাৰণে কাম কৰিম। দীপ্লু ৰঞ্জন শৰ্মাক সংগ দিলে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা, দুই মন্ত্ৰীক্ৰমে কেশৱ মহন্ত আৰু পীয়ুষ হাজৰিকাই। সংগ দিয়ে সাংসদ দিলীপ শইকীয়াকে ধৰি কেইবাগৰাকীও বিজেপি নেতাই। ৰকিবুল হুছেইনৰ দুৰ্গ অধিকাৰ কৰাৰ হুংকাৰ বিজেপিৰ। চামগুৰিবাসীয়ে যি পৰিৱৰ্তন বিচাৰিছে, যি অতিষ্ঠ হৈছে ৰকিবুল হুছেইন ডাঙৰীয়াৰ অত্যাচাৰ উৎপীড়ন দাদাগিৰিত, এই দাদাগিৰি আৰু নচলিব। নিশ্চিতভাৱে 13 তাৰিখৰ পিছত চামগুৰিত নতুন সূৰ্য উদয় হ'ব। অত্যন্ত ভাল, এনেকুৱা জনসমাগম চামগুৰিত বিজেপিৰ কেতিয়াও আগতে হোৱা নাছিল। আজি এইটো অভূতপূৰ্ব আৰু এইটো আমাৰ কাৰণেতো ঐতিহাসিক। বিহালীত কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাৰ মনোনয়ন পত্ৰ দাখিল। বিশ্বনাথ জিলা আয়ুক্তক মনোনয়ন পত্ৰ দাখিলৰ সময়ত জয়ন্ত বৰাৰ সংগী হ'ল ৰিপুণ বৰা, বটদ্ৰৱাৰ বিধায়িকা শিৱামণি বৰা। জয়ন্ত বৰাৰ মনোনয়নৰ পূৰ্বে বিহালীত বিজেপিত খহনীয়া। কংগ্ৰেছত যোগদান এছ চি মৰ্চাৰ বিহালী সমিতিৰ সভাপতি গণেশ বৰ্মন, কোষাধ্যক্ষ বদন বৰ্মন, চাহ মৰ্চাৰ জিলা সদস্য তুলাৰাম গড়সহ বহুকেইগৰাকী নেতাৰ মনোনয়ন পত্ৰ দাখিলৰ সময়ত ৰঞ্জিত দত্তৰ বিৰুদ্ধে সৰব সত্য বিজেপি ত্যাগী জয়ন্ত বৰা। প্ৰাৰ্থীগৰাকীৰ বক্তব্য। ৰঞ্জিত দত্তৰ স্বৈৰাচাৰী শাসনৰ ওপৰ পৰিব বিহালীত। কংগ্ৰেছৰ বিজয় নিশ্চিত বুলি মন্তব্য ৰিপুণ বৰাৰ। শক্তিশালী কোনোবা এজন নেতাই কাৰোবাক কলে শক্তিশালী দুৰ্বল বুলি কথা নাই। মই যদি দুৰ্বল বুলি দিগন্ত ঘাটৰা কওঁ সেইটো ভুল কথা হ'ব, কিন্তু ভোটাৰে কি কয়? ভোটাৰেহে ভোট দিব। এটা দল এটাৰ লগত কিছু ভোট আছে সেইটোৱেই নহয়, গতিকে ভোটাৰে যাক ভোট দিব। আৰু বিহালীবাসী ৰাইজে 2021 চনতে মোক প্ৰায় 24,000 ৰাইজে মোক আশীৰ্বাদ কৰি ৰাখিছে, গতিকে মই জানো যে বিহালীবাসী ৰাইজৰ হাততে কোন শক্তিশালী কোন দুৰ্বল বিহালীবাসী ৰাইজে প্ৰমাণ কৰিব আৰু 13 তাৰিখে তেখেতসকলে ভোট দিব। শুকুৰবাৰে বঙাইগাঁৱত মনোনয়ন পত্ৰ দাখিল কৰে অগপৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰীয়ে। সাংসদ পত্নী দীপ্তিময় চৌধুৰীক সংগ দি অগপৰ সভাপতি অতুল বৰাৰ দাবী। অভিলেখ সংখ্যক ভোটত জয়ী হ'ব দীপ্তিময় চৌধুৰী। বঙাইগাঁও সমষ্টিত অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী 1985 চনৰ পৰা জিকি আছে। অষ্টমবাৰৰ বাবে ফণীভূষণ চৌধুৰী ডাঙৰীয়া বঙাইগাঁৱৰ পৰা জয়ী হৈছিল আৰু বৰ্তমান ইয়াত যিটো পৰিৱেশ, এই পৰিৱেশে স্পষ্ট কৰিছে যে পূৰ্বতকৈও অধিক ভোটত এইবাৰ আমাৰ প্ৰাৰ্থীগৰাকী ইয়াৰ পৰা জয়ী হ'ব। আনহাতে ছিডলীত হাগ্ৰামা মহিলাৰী প্ৰবীণা ৰাণী ব্ৰহ্মক লগত লৈ বিপিএফ প্ৰাৰ্থী সুধু বসুমতাৰীৰ মনোনয়ন পত্ৰ দাখিল। বৃহৎ সংখ্যক দলীয় কৰ্মীৰে সমদল কৰি গৈ চিৰাং জিলা আয়ুক্তক মনোনয়ন পত্ৰ দাখিল কৰিলে সুধু বসুমতাৰীৰে। দল ত্যাগী নেতাৰ প্ৰসংগত মুখ খুলিলে হাগ্ৰামা মহিলাৰীয়ে। এওঁলোকৰ বাদেও বিহালীত CPI MLৰ প্ৰাৰ্থী লক্ষ্মীকান্ত কুৰ্মী আৰু আপৰ প্ৰাৰ্থী অনন্ত গগৈৰ মনোনয়ন পত্ৰ দাখিল। চামগুৰিতো আপৰ প্ৰাৰ্থী নুৰুল আমিন চৌধুৰীৰ মনোনয়ন দাখিল। উল্লেখযোগ্য যে প্ৰাৰ্থীসকলৰ মনোনয়ন পৰীক্ষাৰ দিন 28 অক্টোবৰ আৰু মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম তাৰিখ 30 অক্টোবৰ। নিৰ্বাচনী আয়োগে নিৰ্ধাৰণ কৰিছে এই সূচী। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।